মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারের দুবছরীয়া বর্ষপূর্তি কোনেও নকৰা কাম দুবছরতে কৰি দেখুৱাইছে এইখন সরকারে 149.82 কোটি টকা ব্যয়ৰে যোৰহাটৰ লাচিত মৈদামত বৃহৎ সাংস্কৃতিক প্ৰকল্প ৰাজ্যৰ সীমা ভেদি জগত সভালৈ লৈ গল জাতীয় বীৰ লাচিত বৰফুকনক বীৰ গৰাকীৰ ওপৰত 42 লাখ লোকে 25টা ভাষাত ৰচনা লিখি গিনেছ ৱৰ্ল্ড ৰেকৰ্ড কৰিলে চৰকাৰ দুবছৰীয়া কাৰ্যকালত এনেকুৱা বহু দিশ চৰকাৰৰ এই দুবছৰীয়া কাৰ্যকালত আৰু ৰাইজৰ কি ধৰণৰ মতামত বা তেওঁলোকে কি কবলৈ বিচাৰে এই মুহূৰ্তত আমি টিয়কৰ ৰাইজৰ প্ৰতিক্ৰিয়া লবলৈ বিচাৰিম আমি পুনে পুনে সংযুক্ত হৈছো টিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ কৈতে দিগন্ত দুবছৰীয়া বৰ্ষপূৰ্তিত ৰাইজৰ কবলগীয়া কি নিশ্চয়কৈ গীতাশ্ৰী চাওক যেতিয়া এখন চৰকাৰে এবছৰ বা দুবছৰ বা পাঁচ বছৰ যেতিয়া সম্পূৰ্ণ কৰে তেতিয়া কিন্তু ৰাইজৰ মাজত এই সময়ছোৱাত বিগত সময়ছোৱাত তেওঁলোকে নিৰ্বাচনৰ পূৰ্বেই হওক বা তেওঁলোকে যিসমূহ প্ৰতিশ্ৰুতি দিয়ে সেই প্ৰতিশ্ৰুতিসমূহ কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত কেনে পদক্ষেপ ল'লে বা কেনেধৰণে কাৰ্যকৰী কৰিলে এই বিষয়বিলাকৰ ওপৰত কিন্তু ৰাইজৰ দৃষ্টি নিবদ্ধ হয় বা ৰাইজৰ মাজত এই বিষয়বিলাক চৰ্চা চলে আৰু আজি যিহেতু ইতিমধ্যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে দুবছৰীয়া কাৰ্যকাল সম্পূৰ্ণ কৰিছে আৰু এই সময়ছোৱাত তেখেতৰ এই দুবছৰত কেনেধৰণৰ কাৰ্য তেওঁ কৰিলে কেনেকুৱা ধৰণৰ তেওঁলোকে সুদূৰপ্ৰসাই চিন্তা কৰিলে এই কথাখিনি কিন্তু চৰ্চা চলিছে ইতিমধ্যে আপুনি অৱগত কৰিছে যে অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা যে জাতীয় বীৰ লাচিত বৰফুকনক তেওঁ কিন্তু ৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যোৱাৰ প্ৰয়াস কৰিলে এইটো তেখেতৰ এই দুবছৰীয়া কাৰ্যকালৰ অত্যন্ত এটা গুৰুত্বপূৰ্ণ বিষয় হিচাপে ৰাইজে বিবেচনা কৰিছে মোৰ লগত পাঁচটাকৈ বিভাগৰ বিভিন্ন ক্ষেত্ৰৰ মই পাঁচগৰাকী বিশেষ ব্যক্তি আছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম প্ৰথমতে মই আপোনাৰ ওচৰলৈ আহিছোঁ তুফেল জিলাৰ ডাঙৰীয়া ওচৰলৈকে আহিছোঁ যিহেতু ইতিমধ্যে দুবছৰীয়া কাৰ্যকাল সম্পূৰ্ণ হৈছে আৰু বিশেষভাৱে চৰ্চাত আহিছে যে লাচিত মৈদামৰ যিটো সাংস্কৃতিক প্ৰকল্প 150 কোটি টকা ব্যয়েৰে কৰিবলৈ গৈছে কেনেকুৱা এই গোটেই কথাখিনি কেনেকুৱা ধৰণে লৈছে এই দুবছৰীয়া সামগ্ৰিকভাৱে কেনেকুৱা ধৰণে লৈছে আমি সকলোৱে অৱগত যে মহাবীৰ লাচিত বৰফুকন অসমৰ ইতিহাসৰ এক ধ্ৰুৱতৰাৰ দৰে এক চৰিত্ৰ আৰু অসমীয়া জাতিৰ কাৰণে এইটো এই কথাটোৱে আমাক সদায় উৎসাহিত কৰি আহিছে জাতিটোক বিশেষকৈ দিল্লীৰ শাসনকৰ্তা মোগল সাম্ৰাজ্যৰ যিটো আগ্ৰাসন নীতি সেই আগ্ৰাসন নীতিক অসমীয়া জাতিয়ে একত্ৰিতভাৱে 1671 খ্ৰীষ্টাব্দত ঐতিহাসিক শৰাইঘাটৰ যুদ্ধৰে প্ৰতিহত কৰিছিল আৰু এই মোগল আগ্ৰাসনক সাম্ৰাজ্যবাদী নীতিক প্ৰতিহত কৰাত সেই সেনাপতি প্ৰবল প্ৰতাপী ৰামসিংহৰ বিশাল সৈন্যবাহিনীক অসমীয়া গোটেই জাতিটোৰ মানুহে মহাবীৰ লাচিত বৰফুকনৰ নেতৃত্বত তেওঁলোকে প্ৰতিহত কৰিলে আৰু আমি এটা জয়ৰ কীৰ্তি পিন্ধালে যিগৰাকী মহাবীৰ সেই মহাবীৰ লাচিত বৰফুকনৰ মৈদাম পূব যোৰহাটৰ হোলোঙাপাৰ অঞ্চলৰ এই স্থানত অৱস্থিত হৈ আছে আৰু স্থানীয়ভাৱে এই অঞ্চলৰ ৰাইজে বছৰ বছৰ ধৰি সেই দিন ধৰি তেখেতক মৈদামত সংৰক্ষণ কৰি আহিছে আৰু যোৱা কিছুদিন ধৰি ইয়ালৈ পৰ্যটকৰ সোঁত ববলৈ আৰম্ভ কৰিলে আৰু স্থানীয়ভাৱে যি ধৰণৰ আমি উন্নয়ন কৰি আছিলোঁ তাত সেই তাৰ লগত সংযোগ হ'ল অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ এক সবল পদক্ষেপ আৰু যোৱা তেখেতে দায়িত্ব লোৱাৰ পিছতে সেই 2021 চনৰ নৱেম্বৰ মাহৰ পৰাই প্ৰথম পদাৰ্পণৰ পিছতেই তেখেতৰ নিজৰ চিন্তাৰে এক বৃহৎ প্ৰকল্পৰ কাম আৰম্ভ কৰিলে আৰু এই প্ৰকল্পই ইতিমধ্যে কাম তাত চলি আছে আৰু যেতিয়া ই সম্পূৰ্ণ হ'ব আমি ভাবিছোঁ খুব সোনকালে সম্পূৰ্ণ হ'ব মই আকৌ আহিম আপোনাৰ ওচৰলৈ মই সংৰক্ষণ সমিতিৰ সম্পাদক আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ পোনপটীয়াকৈ সুধিছোঁ চমুকৈ সুধিছোঁ কি ক'ব এটা খুব সুন্দৰ পদক্ষেপ বুলিয়ে পূৰ্বতে আপোনালোকে অভিহিত কৰিছিলে কেনে কি ক'ব এই মুহূৰ্তত আজি দুবছৰীয়া বৰ্ষপূৰ্তি এই দুবছৰীয়া বৰ্ষপূৰ্তিত আমাৰ মুখ্যমন্ত্ৰীজনৰ যিখিনি কাম বিশেষকৈ জাতীয় বীৰজনাক এটা বিশ্বত প্ৰতিষ্ঠিত কৰিবৰ কাৰণে যিখিনি তেখেতে পদক্ষেপ ল'লে এই ক্ষেত্ৰত আমি অসমৰ প্ৰতিজন ব্যক্তিয়ে আমি যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ তেখেতে যে এই বীৰজনাৰ আৰু তাৰ লগে লগে বীৰজনাৰ সমাধিস্থলীত তেখেতে 150 কোটি টকাৰ এটা প্ৰকল্প কৰিবলৈ তেখেতে দিলে আৰু ইতিমধ্যে তাত কাম কাজবোৰ চলি আছে বৰ্তমান 1% কামখিনি হৈছে আমি আশা ৰাখিছোঁ তেখেতৰ এই বলিষ্ঠ পদক্ষেপত যেনেকৈ অসমীয়া সংস্কৃতি বিহুক
এটা রাষ্ট্রীয় পর্যায়লৈ তেখেতে লৈ যাবলৈ সক্ষম হল তেখেতর মানে পদক্ষেপত। আর তার লগে লগে বীরজনাক আমি বিশ্বয় জানিব পৰাকৈ যিটো ব্যৱস্থা করলে সেইটোৱে আমি গৌরবান্বিত যে অসমীয়া মানুহ হিচাপে সেই বীরজনাক এটা উচিত সন্মান দিবলৈ আমি অতদিনে ইয়াত আমি তেখেতক এই সমাধিস্থলীতে আমি তেখেতক স্মরণ করে আহিছো আর এতিয়া আমি যথেষ্ট উৎসাহিত সুখী। মই সাংবাদিক বিকাশ সন্ধিকো এটা কৰি আছে, যেহেতু আমি বহু সরকার দেখিলো, বহু সরকারে বহু পদক্ষেপ লৈছিলে, কিন্তু এই শেষর যেটো আসলে ডক্টর হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন যে সরকারে যেটো পদক্ষেপ ললে যে বিশ্বর বুকলৈ লৈ যোৱাৰ ক্ষেত্রত কি কব, ইতিমধ্যে দিল্লী দরবারত জাতীয় বীরগুলিক প্রতিষ্ঠা করবলৈ চেষ্টা করলে কি হয়? দীর্ঘদিন ধরে অবহেলিত হয়ে থাকা হোলুঙাপাড়ার জাতীয় বীর লাচিত বরফুকনের ময়দাম এই শাসনাধিষ্ঠিত সরকারখনে যথেষ্ট উপর পর্যায়ে লৈ যোৱা আমি পরিলক্ষিত হয়েছে। কিন্তু আমি এজন সাংবাদকর্মী হিসাবে আমি এই কথাও কব লাগিব যে পূর্বর সরকারেও কিছু ইয়াত নহওয়া নহয় আহিছিল, পূর্বর মুখ্যমন্ত্রীও ইয়াত পদার্পণ করেছিল, ইয়াত কিছু উন্নয়নের কাম হাতত লৈছিল, আমি সেটা স্বীকার করবই লাগবে যেহেতু আমি লাচিত মৈদাম সংরক্ষণ সমিতি এই ক্ষেত্রে সহযোগিতা করে আহিছিলে। আর পাছৰ পর্যায়ত যেতিয়া এইখন সরকার আহিলে, এইখন সরকার যে যেটো আপনাদের কৈছে যে রাষ্ট্রীয় পর্যায়ে লৈ যোৱাৰ যেটো কাম করলে এটো সঁচাকৈ এটা আদরণীয় কাম, ই আমাক জাতিটোক বহু বছৰলৈ বা দীর্ঘ সময়ের কারণে আমার জাতিটোক চিনাকি দিব সমগ্র দেশত। কিন্তু চাওক, যোৱা 2022 চনৰ 25 ফেব্রুয়ারীত আমার শঙ্করদেব কলাক্ষেত্রত ভারতের মহামহিম রাষ্ট্রপতিগৰাকীয়ে এটা অনলাইন মাধ্যমেৰে ইয়াৰ যিটো সাংস্কৃতিক প্রকল্প এই প্রকল্প আধারশিলা স্থাপন করেছিলেন, তারপরাই অসম সরকার ভারত সরকার সহযোগত এক অহরহ ইয়াত এই প্রকল্প। আমি বিদায় লব লাগিব এই মুহূর্তে, দিগন্ত আপোনাৰ পৰা ধন্যবাদ, আমাক ইয়াত অবাকীৰ প্রতিক্রিয়া আপুনি জনালে। বোকাজানত এক লোমহর্ষক হত্যাকাণ্ড হয়েছে, অচিনাক্ত দুর্বৃত্তর দ্বারঘাপত মৃত্যু ঘটিছে এজন যুবকর। মৃত যুবকজন টিংলিজানর রিমসন মারাক। আর বোকাজানর টিংলিজানত সংঘটিত হয়েছে লোমহর্ষক হত্যাকাণ্ড। নিশা দুর্বৃত্তর হত্যাকারী ঘরের কাষর পথারত পেলাই থ গৈছিল মৃতদেহ। ইয়ার সহ এটার বাতরির পর বিদায় লম, নমস্কার। কেবল স্ট্রং নহয় মাইথন স্ট্রং, মাইথন স্টিল নির্মাণর মানদণ্ড।